নমস্কার বন্ধু বান্ধবী সকল, কি খবৰ? স্বাগতম জনাইছো অন্য এটা ভিডিওলৈ। আৰু আপোনালোকে চাই আছে আসামিস কালচাৰ ইউটিউব চেনেল। বন্ধু বান্ধবী সকল, আপোনালোকে অসমৰ এগৰাকী জনপ্ৰিয় তথা মনোমোহা অভিনেত্রী সুৰভি দাসক চিনি পায়, কিন্তু বহুতে নাজানে যে তেওঁ কাৰ লগত ৰিলেচনত আছে, তেওঁৰ পৰিয়ালত কোন কোন আছে, তেওঁৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান। এনেধৰণৰ বহুতো তথ্য আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষৰলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, অভিনেত্ৰী সুৰভি দাসৰ জন্ম হৈছিল 1994 চনৰ 22 আগষ্ট তাৰিখে। তেওঁৰ জন্মস্থান হৈছে নলবাৰীত। সুৰভি দাসৰ পৰিয়ালত পিতৃ মাতৃৰ লগতে এজন ভায়েক আছে। সুৰভি দাসৰ পিতৃৰ নাম হৈছে সবিন দাস আৰু মাতৃৰ নাম হৈছে ৰুক্মিণী দাস, আৰু তেওঁৰ ভায়েকজনৰ নাম হৈছে দীপজ্যোতি দাস। বন্ধু বান্ধৱীসকল, সুৰভি দাসৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে ক'বলৈ গ'লে, তেওঁ স্কুলীয়া শিক্ষা কালীৰাম বৰুৱা গাৰ্লছ হাইস্কুলৰ পৰা আৰম্ভ কৰিছিল আৰু কলেজীয়া শিক্ষা লাচিত চন্দ্ৰ ভৰালী কলেজ মালিগাঁৱৰ পৰা আৰম্ভ কৰিছিল। সুৰভি দাস এগৰাকী মনোমোহা অভিনেত্ৰী হোৱাৰ উপৰিও তেওঁ এগৰাকী জনপ্ৰিয় মডেলিষ্ট। বন্ধু বান্ধৱীসকল, আপোনালোকৰ হয়তো জানিবলৈ মন যায় যে সুৰভি দাস বৰ্তমান কাৰ লগত ৰিলেশ্যনশ্বিপত আছে। হয় বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছেই যে সুৰভি দাস জনপ্ৰিয় অভিনেতা সৌৰভ হাজৰিকাৰ লগত বহু বছৰৰ পৰাই ৰিলেশ্যনশ্বিপত আছে। তেওঁলোক দুয়োৰে লাভ ষ্টৰী এটি ইণ্টাৰভিউৰ জৰিয়তে সৌৰভ হাজৰিকাই কয় যে বাউলী নামৰ এটি মিউজিক ভিডিঅ'ত দুয়োৱে দুয়োক লগ পাইছিল, আৰু তেনেকৈয়ে সৌৰভ হাজৰিকাই সুৰভি দাসক প্ৰেমৰ প্ৰস্তাৱ দিছিল। তেনেকৈয়ে দুয়োৰে মাজত এটি সুন্দৰ প্ৰেমৰ আৰম্ভণি হয়। বন্ধু বান্ধৱীসকল, এয়াই আছিল অসমৰ জনপ্ৰিয় অভিনেত্ৰী সুৰভি দাসৰ বহুতো নজনা কথা। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।